হেল্ল' এভী ওৱান কি খবৰ আশা কৰিছোঁ সকলো ভালে আছে আৰু মোৰো ভাল আৰু আজি বহুদিনৰ মূৰত এটা ভিডিঅ' বনাব লৈছোঁ যিটো বিহুৰ বতৰ আৰু আজি মই সেইকাৰণে বিহুৰে এটা ৰেচিপি দিম তো আপোনালোক সকলোকে মাঘ বিহুৰ বহুত বেছি শুভেচ্ছা জনাইছোঁ মোৰ ফালৰ পৰা সকলোৰে মাঘ বিহুটো ভোগালী বিহু ভোগৰ হওক তেনেহ'লে বলক আজি মই কি ৰেচিপি বনাবলৈ লৈছোঁ আপোনালোকক দেখুৱাওক আজি মই বিহু বুলি প্ৰথমে বনাব লৈছোঁ তেল পিঠা তেল পিঠা মানে বহুতে বাৰু মালপোৱা বুলিও কয় সকলোৱে বনাব জানেই যদিও মইনো কি ধৰণে বনালোঁ সেইটোকে দেখুৱাইছোঁ প্ৰথমে এয়া মই তিনি কাপ খোৱা চাউলৰ গুৰি লৈছোঁ লগতে এয়া প্ৰায় আধা কাপ লৈছোঁ মই আটা এইধৰণে আটা বা ময়দা অলপমান মিক্স কৰি দিলে পিঠা কেইখন খুব বেছি চফ্ট হয় আৰু বহুদিনলৈকে মানে ঢিলা হৈয়ে থাকে টান হৈ নাযায় তাৰপাছতে মই এয়া গুড়খিনি পানীত গলাই লৈছিলোঁ প্ৰায় একাপ গুড় হ'ব সেইখিনিও ইয়াতে দি দিছোঁ এতিয়া মই গোটেইখিনি ধুনীয়াকৈ ভিডিঅ'ত দেখুওৱা ধৰণে মিক্স কৰি লৈছোঁ আৰু লগতে মই আটাখিনিৰ লগতে অলপমান নিমখো দি দিছিলোঁ দেই নিমখ দিলে মিঠা আৰু নিমখ খাই এইটো ধুনীয়া বেলেঞ্চ হৈ পিনে সোৱাদটো ভাল হয় এইয়া মই দেখুওৱাৰ ধৰণে গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু এইয়া মোৰ মিক্স কৰা এইখিনি হৈয়ে গ'ল এতিয়া মই প্ৰায় চাৰি ঘণ্টামানৰ কাৰণে এইখিনি এইধৰণে ৰাখি থৈ দিম তাৰপাছত মই এখন কেৰাহী পাতি লৈ তাত প্ৰয়োজন মতে ৰিফাইন অইল দি লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে এই পিঠাবিধ সৰিয়হৰ তেলতো ভাজিব পাৰে তাৰপাছতে মই ভিডিঅ'ত দেখুওৱা ধৰণে এটা এটাকৈ মালপোৱা ধৰণে দি ভাজি লৈছোঁ আৰু দেখিছেনে কি ধুনীয়াকৈ ফুলি উঠিছে এইধৰণেই গোটেইখিনি ভালদৰে মিক্স কৰি লৈ অলপ সময় যদি আপোনালোকে ৰেষ্ট কৰিব থৈ দিয়ে তেনেহ'লে তেল পিঠা খুব ধুনীয়া হয় এতিয়া লুটিয়াই দি লৈছোঁ আৰু ধুনীয়া কালাৰ আহি গ'লে গেছটো মিডিয়াম ফ্লেমত ৰাখি মই কৰি আছোঁ এইখিনি আৰু যেতিয়া ধুনীয়া কালাৰ আহি যাব আৰু পিঠাটো সিজিও যাব তেতিয়া এটা পিঠা ভজা হৈয়ে যাব এইয়া মোৰ এটা পিঠা ভজি লোৱা প্ৰায় হৈয়ে গ'ল একেধৰণে মই গোটেইখিনি বনাই ল'ম বাই এটা ভিডিঅ' কৰি দিছে বাৰু মোক দূৰৰ পৰা গোটেইকেইটা পিঠা খুব ধুনীয়াকৈ ফুলিছে আৰু মই এই পিঠাবিধ খাই খুব ভাল পাওঁ আপোনালোকে কেনেকুৱা পায় জনাবচোন এইয়া ৰেডি হৈ গ'ল এতিয়া গোটেইখিনি ভাজি লোৱাও হৈ গ'ল আৰু পৰিৱেশনৰ কাৰণে মই ধুনীয়াকৈ উলিয়াই লৈছোঁ ইয়াত দেখিছেনে কি ধুনীয়া গ'ল গ'ল হৈছে মই সৰু সৰুকৈ বনাইছোঁ বেছি ডাঙৰ কৰা নাই চেফকেইটা আৰু এইয়া মই পৰিৱেশনৰ কাৰণে গোটেইখিনি ধুনীয়াকৈ উলিয়াই ল'লোঁ পৰিৱেশনটো চাই আপোনালোকে কেনেকুৱা পাইছে জনাব আৰু এবিধ পিঠা খাইনো আপোনালোকে কেনেকুৱা পায় মোক সেইটোও জনাব এটা মই ধুনীয়াকৈ ভিডিঅ'ৰ সন্মুখতে ভাঙিও দেখুৱাইছোঁ এইটো ঠিক আছে বাৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব থেংক ইউ